শিৱসাগৰ নাহৰি সোণোৱাল গাঁৱত প্ৰদৰ্শন কৰা হৈছে সোণোৱাল কছাৰীসকলৰ পৰম্পৰাগত পহুৱা নৃত্য। পহুৱা নৃত্য এক ব্যতিক্ৰমী নৃত্য, অন্য সম্প্ৰদায়ৰ মাজত তেনেকুৱা নৃত্য দেখা নাযায়। মই দৃশ্য দেখুৱাবলৈ বিচাৰিম যে সুন্দৰভাৱে মুখা পিন্ধি কলপাতেৰে নুৰিয়াই নৃত্য প্ৰদৰ্শন কৰে, দেহত কলপাতেৰে নেৰিয়াই নৃত্য প্ৰদৰ্শন কৰে। এই পহুৱা নৃত্যৰ বিশেষত্ব আছে, পৌৰাণিক প্ৰবাদ আছে আৰু এই এক মাংগলিক পৰম্পৰাও। এই মাংগলিক পৰম্পৰা প্ৰতি দুবছৰ অন্তৰে অন্তৰে নাহৰণি সোণোৱাল গাঁৱত প্ৰদৰ্শন কৰি আহিছে। আজি দেখা গৈছে তেনেধৰণৰ এক নৃত্য, পহুৱা নৃত্য, আৰু পহুৱা নৃত্যৰ পিছে পিছে গাঁৱৰ ডেকা গাভৰুসকলে বিহু নৃত্য কৰা পৰিলক্ষিত হৈছে। সোণোৱাল কছাৰীসকলৰ স্বকীয় বৈশিষ্ট্য থকা এই নৃত্য সঁচাকৈয়ে আকৰ্ষণীয়। আমি পহুৱা নৃত্যৰ মাজলৈ যাম। হয়, নিশ্চয়কৈ পহুৱা নৃত্য এক বিশেষত্ব আছে, বিশেষত্ব থকা নৃত্য আজি নাহৰণি সোণোৱাল গাঁৱত প্ৰদৰ্শন কৰা হৈছে। কি ক'ব বিচাৰিব আৰু কেনেধৰণে প্ৰদৰ্শন? হয়, আমাৰ এটা সোণোৱাল কছাৰী সমাজৰ এটা আমাৰ পৰিচয়। আজি আমাৰ এই নাহৰণি সোণোৱাল গাঁৱত, খোৱাং নাহৰণি সোণোৱাল গাঁৱত আমি বহুৱা নৃত্যটো আমি পৰিৱেশন কৰিছোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, এক পৰম্পৰা আছে, ইয়াত এটা প্ৰবাদো আছে, কেনেধৰণৰ আচলতে কেনেধৰণৰ বহুৱা নৃত্য? পৰম্পৰা আমাৰ সোণোৱালসকলৰ পৰম্পৰা, আমাৰ এটা মানে ভগৱানৰ এটা ৰূপ হয়। যেতিয়া আমাৰ সোণোৱালসকলৰ প্ৰথমতে এই সংস্কৃতিটো বহুৱাৰ যিটো মানে আমাৰ এটা অদৃশ্য শক্তি তেওঁলোকে দেখা দিছিলে, আৰু তাৰ পৰা আমাৰ সোণোৱালসকলক মানে এই নৃত্যটি প্ৰদৰ্শন কৰিবৰ কাৰণে ভগৱানে হয়তো এদিন দেখা দিছিল, আৰু তাৰ পৰিপ্ৰেক্ষিততে আজি পৰ্যন্ত সোণোৱালসকলৰ এনাজৰী হিচাপে আজি এই পহুৱা নৃত্যটো প্ৰদৰ্শন কৰি আহিছে। সোণোৱালসকল আমাৰ ভক্তপ্ৰাণ, আৰু সোণোৱালসকলৰ আপোনালোকে জানে যে আমাৰ সোণোৱালসকলৰ যি হাইজাং হুঁচৰিত আমাৰ পহুৱা নৃত্যৰ বিষয়ে সম্পূৰ্ণ উল্লেখ কৰা হয়। সোণোৱালসকলৰ চাৰিহাল গোঁসানীয়ে আমাৰ কৈলাশ পৰ্বতৰ পৰা সোণোৱালসকলৰ হাইজাং হুঁচৰি নমাই আনিছিল, আৰু সেই হাইজাং হুঁচৰিয়ে আজি সোণোৱালসকলৰ যি সম্প্ৰীতিৰ এনাজৰীৰ লগতে আজি অসমৰ বিভিন্ন জনগোষ্ঠী আৰু এই জনগোষ্ঠীৰ লগতে ভাৰতবৰ্ষৰ সকলো সংস্কৃতিৰ লগত সোণোৱালসকলৰ এই বহুৱা নৃত্য অন্য নৃত্যৰ দৰে আগবাঢ়ি যোৱাত সক্ষম হৈছে বুলি আমি অনুভৱ কৰোঁ। এই যে কলপাত পৰিধান কৰা হৈছে, কিমান কিলা কলপাত পৰিধান কৰা? এই আমাৰ বহুৱা আমাৰ ৰজা আৰু ৰাণীয়ে পৰিধান কৰা আমাৰ যি কলপাতৰ যি আমাৰ সাজ, এই সাজ সম্পূৰ্ণ প্ৰাকৃতিক, ইয়াত কোনো আমাৰ চিন্থেটিক সামগ্ৰী আমাৰ ইয়াত ব্যৱহাৰ কৰা নহয়। আৰু ইয়াত ৰজা আৰু ৰাণীয়ে প্ৰত্যেকেই 100-100 মানে কলপাত পৰিধান কৰে। ধন্যবাদ জনাইছোঁ। এনেধৰণে এতিয়া দেখা গৈছে বহুৱা নৃত্যৰ উখল মাখল পৰিৱেশ, বহুৱা নৃত্যৰ লগতে বিহু পৰিৱেশন কৰিছে ইয়াৰ গাঁৱৰ যুৱক যুৱতীসকলে। আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে এই বহুৱা নৃত্যৰ মাজত যি ৰজা ৰাণী থাকে, ৰজা ৰাণী 100-100 যি কলপাত পৰিধান কৰে, আৰু সঁচাকৈ এক ব্যতিক্ৰমী পৰিৱেশ বুলি ক'ব লাগিব। সাধাৰণতে এনে দৃশ্য দেখা নাযায়। ডিব্ৰুগড় জিলাত মাত্ৰ 2খন গাঁৱত এনেধৰণৰ নৃত্য পৰিৱেশন কৰে। এয়া হৈছে মৰাণৰ খোৱাঙৰ নাহৰণি সোণোৱাল গাঁৱৰ দৃশ্য, আনহাতে আকৌ ভৱন গাঁৱতো এনেধৰণৰ নৃত্য পৰিৱেশন কৰে। কিন্তু খোৱাঙৰ নাহৰণি সোণোৱাল গাঁৱত প্ৰতি দুবছৰ অন্তৰে অন্তৰে এনেধৰণে পহুৱা নৃত্য পৰিৱেশন কৰি আহিছে। আজি এয়া প্ৰতি দুবছৰ অন্তৰে আজি এয়া পহুৱা নৃত্য পৰিৱেশন কৰিছে সোণোৱাল কছাৰী, নাহৰণি সোণোৱাল গাঁৱৰ সোণোৱাল কছাৰী লোকসকলে।